নমস্কাৰ, লোকেল মুৰ্গী ফাৰ্মিঙলৈ সকলোকে স্বাগতম। আজিৰ ভিডিঅ'টো সকলো ধৰণৰ মুৰ্গী ফাৰ্মাৰসকলৰ বাবে। লাগিলে তেখেত ব্ৰইলাৰ, লোকেল, সোণালী, ক্ৰইলাৰ নাইবা লেয়াৰ মুৰ্গীৰে নহওক কিয়, এইখিনিৰ ভিতৰতে সকলোৰে ঘৰতে পোহা লোকেল মুৰ্গীকেইটাও সন্নিৱিষ্ট হৈ আছে। আপুনি যদি এজন সফল মুৰ্গী ফাৰ্মাৰ হিচাপে প্ৰতিষ্ঠিত হ'ব বিচাৰে, তেন্তে আপুনি মুৰ্গী বেমাৰ অহাৰ আগতেই মুৰ্গীৰ বেমাৰৰ প্ৰাৰম্ভণিৰ লক্ষণ চাই চিকিৎসা কৰিব পাৰিব লাগিব। সেইটো চাবৰ বাবে মুৰ্গীৰ আচাৰ আচৰণ, খোৱা বোৱা আৰু পায়খানা চাব জানিব লাগিব। আজিৰ ভিডিঅ'টোত মুৰ্গীৰ বিভিন্ন ধৰণৰ বেমাৰৰ বাবে হোৱা পায়খানা তথা ইয়াৰ চিকিৎসাৰ বিষয়ে আলোচনা কৰিম। সেয়ে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। মুৰ্গীৰ পায়খানাৰ পৰা সহজেই অনুমান কৰিব পাৰি যে মুৰ্গীক দিয়া দানা ভালদৰে হজম হৈ আছেনে নাই, দানাত থকা মুৰ্গীৰ শাৰীৰিক বিকাশ তথা ৰোগ প্ৰতিৰোধৰ বাবে প্ৰয়োজনীয় উপাদানসমূহ শোষণ হৈ আছেনে নাই, পানী ভালদৰে খাই আছেনে নাই, আৰু লগতে মুৰ্গীৰ শৰীৰৰ ভিতৰত থকা বেমাৰ আৰু আভ্যন্তৰীণ বেমাৰৰ কথা সহজেই গম পোৱা যায়। মুৰ্গীৰ পায়খানা পৰিলক্ষিত কৰাৰ সকলোতকৈ ভাল সময় হৈছে ৰাতিপুৱাৰ সময়। এতিয়া আহিছোঁ বিভিন্ন ধৰণৰ তথা বিভিন্ন ৰঙৰ মুৰ্গীৰ পায়খানাৰ ফালে। প্ৰথমতে দেখুৱাব ওলাইছোঁ নৰ্মেল তথা সাধাৰণ মুৰ্গীৰ পায়খানা। এই প্ৰকাৰৰ পায়খানা অকণমান সেউজীয়াও হ'ব পাৰে নাইবা মুগা বৰণৰো হ'ব পাৰে, কিন্তু পাতলা নহয়। বগাখিনি যে দেখিব পাৰিছে সেইখিনি ইউৰেটছ বুলি কোৱা হয়। গৰমৰ দিনত মুৰ্গীৰ শৰীৰৰ ঠাণ্ডা কৰিবৰ বাবে পানী যথেষ্ট খায়, যাৰ বাবে একেবাৰে পানীৰ নিচিনা পায়খানা হয়। এই পায়খানাক আপুনি ডায়েৰিয়া বুলি ভুল নকৰিব। দ্বিতীয় প্ৰকাৰৰ পায়খানা হৈছে এই ধৰণৰ। মুৰ্গীয়ে দানা নোখোৱাৰ বাবে সেউজীয়া হ'ব পাৰে। বেক্টেৰিয়াজনিত সমস্যাৰ বাবেও এই ধৰণৰ পায়খানা হ'ব পাৰে। পিত্তৰ পৰা সকলো প্ৰকাৰৰ এনজাইম ওলাই যোৱাৰ বাবেও সেউজীয়া হ'ব পাৰে। যদি মুৰ্গীয়ে দানা খাইছে হ'লেও সেউজীয়া পায়খানা আহি আছে, তেন্তে হয়তো আপোনাৰ মুৰ্গীত পেলু, ছালমোনেলা বেমাৰ, যিটো আপোনাৰ বেক্টেৰিয়াজনিত বেমাৰ হয়, আৰু পেলুটো আপোনাৰ প্ৰট'জোৱাজনিত। তাৰপিছত আহি গ'লোঁ ভাইৰাছজনিত বেমাৰ, যেনেকৈ মেৰেক্স বেমাৰ, তাৰপিছতে হৈছে নিউকেচেল তথা আপোনাৰ ৰাণীখেত, তাৰপিছত আহি গ'ল বাৰ্ড ফ্লুৰ দৰে ভাইৰাছজনিত বেমাৰ আক্ৰান্ত হৈ থাকিব পাৰে। তৃতীয় প্ৰকাৰৰ পায়খানা হৈছে যে এই ধৰণৰ অত্যাধিক মুগা বৰণৰ। এই ধৰণৰ পায়খানা সাধাৰণতে অকণমান পাতলা হয়। ছালমনেলা, ইকোলাই আৰু আইবি মানে ইনফেকচিয়াছ ব্ৰংকাইটিছ প্ৰধান কাৰণ হ'ব পাৰে এই ধৰণৰ পায়খানাৰ বাবে। ইয়াৰ সমাধান ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক হিচাপে দিয়া হৈছে, আপুনি গৈ পেলাই চাই ল'ব পাৰে যদি আপুনি এই ধৰণৰ সমস্যা সন্মুখীন হৈ আছে। চতুৰ্থবিধ হৈছে তেজ পায়খানা। ইয়াৰ প্ৰধান কাৰণ হৈছে কক্সিডিঅ'ছিছ, যিটোৰ বিষয়ে আপোনাৰ অলৰেডি মই ভিডিঅ' বনাই থোৱা আছে। কক্সিডিঅ'ছিছ তেজ পায়খানা সদায় দানা দিয়াৰ পিছত আৰম্ভ হয় আৰু সম্পূৰ্ণ তেজ ৰঙৰ হয়। ইয়াৰ ঔষধ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনৰ বক্সত দিয়া হৈছে, লিংক দিয়া হৈছে। পঞ্চমটো হৈছে যে বগা পায়খানা, যিটোক আপোনাৰ বেচিলেৰী হোৱাইট ডায়েৰিয়া বুলি কোৱা হয়। এইবিধ পায়খানা বেক্টেৰিয়াৰ বাবে হয়। ইয়াৰ ঔষধৰ বিষয়ে ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দিয়া হৈছে। ষষ্ঠবিধ হৈছে কলা পায়খানা। মুৰ্গীৰ শৰীৰৰ ভিতৰত তেজ জমা হৈ গ'লে আৰু পেলুৰ বাবে এই ধৰণৰ পায়খানা দেখা দিয়ে। যদি বাহিৰত চৰি ফুৰা মুৰ্গীয়ে যেতিয়া কয়লা নাইবা কিবা ধৰণৰ কলা পদাৰ্থ খাইছে, তেনে ক্ষেত্ৰতো কলা পায়খানা দেখিবলৈ পোৱা যায়। সপ্তমবিধ হৈছে আপোনাৰ পনীয়া পায়খানাৰ লগত আধা হজম হোৱা দানা অহা। যদি ঘৰুৱা মুৰ্গী আছে, তেন্তে সিহঁতে যি সেউজীয়া শাক পাচলি, ধান চাউল খাইছে, ঠিক তেনেদৰেই ওলাই যাব পায়খানাৰ লগত। আৰু যদি দানা খাইছে, তেন্তে দানাও পায়খানাৰ লগত ওলাই যায়, যদি আপোনাৰ ফাৰ্মত থকা মুৰ্গী আছে। এই ধৰণৰ পায়খানা ডায়েৰিয়াৰ বাবে হয় আৰু ইয়াৰ সমাধান মোৰ ইউটিউব চেনেলটোত উপলব্ধ, আপুনি ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক পাই যাব। আজিৰ ভিডিঅ'টোত ফাৰ্মাৰসকলে ভালদৰে বুজি পোৱাকৈ প্ৰায় সকলোখিনি তথ্য যোগাৰ কৰি এই ভিডিঅ'টো প্ৰস্তুত কৰা হৈছে। আশা কৰোঁ ভিডিঅ'টো সম্পূৰ্ণকৈ চাইছে আৰু বুজি পাবলৈ সক্ষম হৈছে। আৰু এনেধৰণৰ মুৰ্গী ফাৰ্মৰ লগত জড়িত ভিডিঅ'সমূহ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আজিৰ ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। ধন্যবাদ।